নিশা তেতিয়া দুপৰ অজ্ঞাত নম্বৰৰ পৰা বারে বারে আহিছে ফোন কল কি হল মানে বারে প্রতি আপনি কি ফোনটো কাটিছে গলে কোত কাটিছো মই এটা বাইক চলাই আপনাক দেখুন কলু মই বাইক চলাই আছো বাইকটো রাখা দহ কি বাইকটো চলাইছো কিবা এটা কারণ কারণে ফোন কৰিছো ঘটনাটো কথা পাতিছো বারে প্রতি কৈছো আপনি এটা নেটওয়ার্ক না পায় কাটি যায় যে মই কি করি লাগে 20000 টাকা টাকা দিবই লাগিব লাগিব মানে লাগিবই ভাবুকির পিছত ভাবুকি ঘৰৰ পৰা সুসৰাই অনাৰু ভাবুকি ফোন কৰি গেনে সংগঠনৰ মানুহ বুলি কৈ পইচা লাগে 20000 তাৰ পিছত 10000 9342937366 নম্বৰৰ পৰা ইটোৰ পিছত হিটো ফোন কল মই লাইনত আছো আপুনি কি কৰিব আছে কৰক মই লাইনত আছো ফোন নাখাতিব আৰু যদি মই আপোনালোকৰ ঘৰত মনাও মই এটা আলফাৰ লিডাৰ হয় আৰু আমাৰ পৰে দৰোৱা সিপাৰৰ পৰা ভাহি অহা কণ্ঠত স্পষ্টকৈ ললে আলফাৰ নাম এজন কেডাৰ গুলিবিদ্ধ হোৱাৰ বাবে চিকিৎসাৰ বাবে লাগে এই ধন সেয়ে ব্যৱসায়িক বাৰে বাৰে ধন বিচাৰি কৰিছে ফোন এতিয়া মই বেলেগত ফোন কৰিব লাগিব তো ফোন কৰিলে ফোন কাটিব লাগিব আপোনাৰ আপুনি লাইনত কণ্টেক্টত কথা পাতক কণ্টেক্টত কথা পাতক মই লাইনত আছো চিন্তা নকৰিব এইটো আপোনাক একো ডিষ্টাৰ্ব নিদিওঁ মই মনে মনে থাকিম তেওঁ কথা নাপাতো আপোনাক নাই এতিয়া আপুনি মই এতিয়া 15-20 মিনিট পিছত ফোন কৰিম মই এতিয়া বেলেগত কি কৰি আছো খুজি আছো ফোন কৰি পইচা মঙলদৈৰ ব্যৱসায়ী সুদীপ মণ্ডললৈ নিশা আলফাৰ নাম লৈ অহা ফোন কলৰ পিছতেই আতংকিত হৈ পৰে পৰিয়ালৰ লোক ধন নিদিলে নিশাৰ ভিতৰতে প্ৰাণে মৰাৰ ভাবুকি আলফাৰ নাম লৈ ধন দাবী কৰা তথাকথিত লোকজনৰ উপায়ন্তৰ হৈ গুগল পে'ৰ জৰিয়তে 3000 টকা আদায় দিলে ব্যৱসায়ী সুদীপ মণ্ডলে পিছে ইমানৰ পিছতো বাকী থকা ধনখিনি দিবলৈ সঞ্জয় নামৰ লোকজনৰ পৰা বাৰে বাৰে আহিল ফোন ইহঁতৰ কিবা লগা হৈছে আৰ্জেণ্ট লাগে কেডাৰ এজন কিবা ইনজৰ্ড হৈছে বুলি কৈছে 20000 তাৰপিছত মই কৈছোঁ মোৰ ইমান টকা নাই একাউণ্টত গুগল পে'ৰ একাউণ্ট 3000 টকামান আছে তাৰ কৈ নহ'ব তাৰপিছত দিলোঁ তাৰপিছত ক'লে আকৌ ব্যৱস্থা কৰা উপায়ন্তৰ হৈ নিশা মঙলদৈ সদৰ থানাত উপস্থিত হ'ল ব্যৱসায়ী সুদীপ মণ্ডল সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীক এজাহাৰ দিয়াৰ লগতে পৰিয়ালৰ নিৰাপত্তা বিচাৰি জনালে আবেদন ইতিমধ্যে আৰক্ষীয়ে সুদীপ মণ্ডললৈ ফোন কৰা নম্বৰটোৰ প্ৰকৃত তথ্যৰ সন্ধানত অব্যাহত ৰাখিছে অনুসন্ধান মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত News18 অসম নৰ্থ ইষ্ট